সপ্তমদ্বা রতা দুয় জয় বিজয় জয় আরে সপ্তমদ্বা রতা মলতনু মলতনু অতিকে শোভন অতিকে শোভন কৃষ্ণ রস রণ সিন্তি বেকহিদয়ত অসন্ত সরহরি সমস্ত ভূতত হেন জানি প্রাণী রিবাহত কর হাই বিজয় দাদা বৈকুণ্ঠর পারিষদ আমি, তুমি জয়
আৰু মই বিজয় যিদিনা শ্ৰীহৰি দৰ্শনৰ হেতু নাগ নৰ দক্ষ ৰক্ষ কৰে কঠোৰ সাধনা সেইজনাৰ শ্ৰীহৰি আমি দিনে নিশাই চৰম বৰ্ণনা কৰিব পাৰিছোঁ কোৱাচোন দাদা আমাৰ সমান ভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত সঁচাকৈ ভাই বিজয় আমাৰ সমান ভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত তথাপিতো দাদা মৌন হৈ ল'ৰা কিয় কোৱাচোন সবিশেষ ভাঙি পাতি ভাই বিজয় দাদা কিয় জানো আজি মন মোৰ অতিকে চঞ্চল কোনোবাই যেন কয় সৌকুদূৰৰ পৰা তহঁতৰ জীৱন শেষ হ'ব ভন্টিব লাগিব আমি দুয়ো অশেষ যন্ত্ৰণা ভন্টিব লাগিব আমি দুয়ো অশেষ যন্ত্ৰণা দাদা মিছাতেই নহ'বা অস্থিৰ দেৱতাৰ আশীৰ্বাদ শিৰা পাতি লৈ আমি শ্ৰীহৰিৰ দিনে নিশাই কৰিছোঁ বন্দনা কোৱাচোন দাদা এনে স্থলত কিয় তুমি অমংগলৰ কৰিছা সূচনা নারায়ণ নাথ ভগবন্ত তুয়া পাৱে কৰো বন্দনা দাদা সুদূৰত শুনিছোঁ হৰিনাম নিশ্চয় বৈকুণ্ঠলৈ আহিছে কোনোবা যেই কি ৰহক লাগে নোৱাৰে লভিব হৰিৰ দৰ্শন নমো নমো নারায়ণ নাথ ভগবন্ত তুয়া পাৱে কৰো বন্দনা নমো নমো নারায়ণ নাথ ভগবন্ত তুয়া পাৱে কৰো বন্দনা ওম নমঃ হৰি ওম নমঃ হৰি হৰি কোন তোমালোক কাৰ অনুমতি লৈ প্ৰৱেশিছা বৈকুণ্ঠপুৰীত ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিওজন শ্ৰীহৰি গুণানুকীৰ্তন কৰি ফুৰো আমি বিশ্ব ব্ৰহ্মাণ্ড দেখিয়েই পাৰিছো দিব দুয়ো গণধৰি দ্বাৰক্ষী এই বৈকুণ্ঠপুৰী সেইবাবে এই যাবত যাওঁ আমি বিষ্ণুৰলৈ নাপালে অনুমতি প্ৰভুৰ নোৱাৰো এৰিব বাট অতি সহজে তেনেস্থলত উলংগ বেশেৰে কদাপি নোৱাৰো এৰিব পথ কি ইমান অপমান খুন হেৰাও দাম্ভিক দৌৰি বৈষ্ণৱক অপমান কৰি আপোনাৰ নাশ কিয় মাতিছে আপুনি কি ক'লা বৈষ্ণৱ বৈষ্ণৱ তাকো এনে উলংগ বেশত শুনা হেৰা চাৰি সত্য ব্ৰহ্মাৰ্তনয় যোৱা ইয়াৰ পৰা এতিক্ষণে এনেদৰে ব্ৰাহ্মণ নাহে কদাপি যদি নকৰো তেন্তে কি কৰিবি দাম্ভিক দৌৰি বয়সত উপলক যদিও অতিকে দুৰন্তৰ এই বৰ্বৰটোত ইচ্ছায়চা হয় সংক্ৰমণ কৰা এই বৰ্বৰ দলক হে হওক ভাই দাদা বসিত এই স্থলৰি নকৰ মই জনা আৰু প্ৰভাৱ চাবলি ৰং নকৰ বুলি বাৰে বাৰে বিদ্ৰোহ
নাজানিতে কৰিলো ভুল ক্ষমা কৰক মুনিবৰ ক্ষমা নাই কাহানিও বৈষ্ণৱ দুহি ব্ৰহ্মবাক্য ভাণ্ডাৰ বিধি নদী ক্ষমা কৰা হে কীৰ্তগণ নাজানি কৰিলো আমি তয়ো মহা অপৰাধ ক্ষমা কৰা ক্ষমা ক্ষমা কৰা কৰা ক্ষমা কৰা ভাই বিজয় এই কীৰ্তগণ কিয় এনে ব্ৰহ্মসাপ কৰিলা প্ৰদান এনে ব্ৰহ্মসাপ দি আমাক নকৰিবা নিধন ক্ষমা কৰা ক্ষমা কৰা দাদা কিদৰে বাৰু ত্যাগ কৰিম আমি হে বৈকুণ্ঠ ধাম হে মুনিব ক্ষমা কৰা আমাক ক্ষমা কৰা অপাৰ দয়া কৰুণা সাগৰ দিয়া স্থান তোমাৰ ৰাতুল চৰণত হে প্ৰভু দিয়া স্থান তোমাৰ ৰাতুল চৰণত বোধ সিদ্ধগণ তুষ্ট মই তোমালোকৰ ভক্তি কীৰ্তনত তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধে লগালে বিস্তৰ দুয়ো হিতৰে দুখৰে বাবে আমি আজি নিজেই জগৰীয়া হয় ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ বিহিলা উচিত দণ্ড দুয়ো দূৰী তাৰ বাবে নকৰোঁ আক্ষেপ ভক্তদে দ্ৰোহী হয় যিটো জন সেইজনৰ নিস্তাৰ নাই জানিবা নিশ্চয় মূঢ়ানেৰে দগ্ধ হৈ সীতাহে জ্ঞান হেৰুৱাই তোমাৰ সেৱক দিও জয় আৰু বিজয়ক অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে অনুতপ্ত হলো সিদ্ধগণ দণ্ড দিয়া জগন্নাথ কি পাতি ল'ম আমি বিধাতাৰ আশীৰ্বাদ নকৰা আক্ষেপ সিদ্ধগণ অভিমানী সেৱকৰ দৰ্পচূৰ্ণ হেতু অভিশাপ দিয়ালো মই কৰ্ম ফল ভোগ কৰি নিষ্কৰ্ম গুণে আহিব দুয়ো পুনৰে বৈকুণ্ঠপুৰীলৈ জয় বে সিদ্ধগণ নকৰিবা মনত সংশয় হে প্ৰভু যত আছে দেৱ দিশ নৰ নাৰী এই বিশ্ব ব্ৰহ্মাণ্ডত সকলোৰে অধিকাৰী তুমি তোমাৰ মহিমা বুজিবৰ শক্তি নাই প্ৰভু হে প্ৰভু দিয়া স্থান তোমাৰ ৰাতুল চৰণত মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ যোৱা সিদ্ধগণ গোবিন্দ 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 ৰাম মুৰাৰী অনন্ত কোটি ব্ৰহ্মাণ্ড হৰি অধিকাৰী হৰি পাৰিষদ জয় আৰু বিজয় প্ৰভু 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 প্ৰভু
প্রভু অজানিতে করিনু ভুল, ক্ষমা করো প্রভু, ক্ষমা করো। নকৰিবা মন সংশয়, জন্মলভে অসুৰ বংশত ত্ৰিভুৱন কৰিবা শাসন। বৈৰী ভাৱে চিন্তা কৰি মোক মুক্তি লাভ কৰিবা অতি সহজে। প্রভু বৈৰী ভাৱে চিন্তা কৰি মুক্তি লাভ কৰি এয়া তোমাৰ কেনে লীলা, এইয়া তোমার কেনে লীলা প্রভু, কেনে লীলা। ভক্তদয় প্ৰভু ব্ৰহ্ম শাপিতো কদাপিতো নহয় ৰং। প্রভু এবাৰ কৰি জন্মলভে তিনিবাৰ দেৱদ্ৰোহী, ভক্তদ্ৰোহী, বৈষ্ণৱদ্ৰোহী হৈ যেতিয়াই বৈষ্ণৱৰ দ্ৰোহ আচৰিবা তেতিয়াই দেখা দিম আমি প্ৰতিদ্বন্দ্বী ৰূপে। জয় বেহিত কশ্যপৰ প্ৰথমতে জন্ম লবা দ্বিতীয়ৰ গৰ্ভ, দ্বিতীয় গর্ভত কশ্যপৰ ৰসত প্ৰথমতে জন্ম লবা দ্বিতীয়ৰ গৰ্ভ। কশ্যপৰ ৰসত প্ৰথমতে জন্ম লবা দ্বিতীয়ৰ গৰ্ভ। দাদা ভাই, কি ধরে মানুষ ত্যাগ করিম এই বৈকুণ্ঠ ধাম। बोला दादा, बोला बोला।
রাম দেবগণ দেবরাজ হরগরে রজাময় এই অমরাবতী মোরেই সাম্রাজ্য হয় দেবরাজ প্রকৃতির সমস্ত রূপ সন্মিলিত করে সৃষ্টিকর্তাই নিজ হাতে করিছে সৃজন কোয়া কোহে দেবগণ দেবরাজ এ যেন অমরাবতী সাম্রাজ্য নহয় দেবতার আপন সম্পদ হয় দেবরাজ দেবগণ দেবরাজ এই মহাবিশ্বর বিস্ময় সর্বজনে কয় কি কয় দেবরাজ কি কয় দেবরাজ কি কয় কয় দেবরাজ দেবরাজ এই মহাবিশ্বর সর্বজনে কয় মই হেনো অহংকারী মই হেনো দাম্ভিক মই হেনো গর্বিত ইন্দ্র রম্ভা মেনকা তিলোত্তমা সহস্র নারীর স্নেহ ধন্য মই হেনো গর্বিত ইন্দ্র
কিন্তু হে দেবগণ, দেবরাজ ব্রহ্মদেবর মুখর পরা জানিব পারিসু কাশ্যপ রৌরখতে বই মাতৃ দ্বিতীয় জন্ম দিলে দুটি দৈত্য মহাভয়ঙ্কর নাম দিলে সিহঁতরে হিরণ্যাক্ষ হিরণ্যকশিপু। না জানো দেবগণ, পুনৰ কি অঘটন ঘটে দেব সমাজত। তাৰ বাবে দেৱৰাজ নেদেখো চিন্তাৰ কাৰণ। সময়ত দেখা যাব কেনে শক্তিশালী সেই দ্বিতীৰ নন্দন। দেবরাজ দেবতার যশ গৌরবত দেইপুরী মরিষে দানব দৈত্য মাতা দ্বিতীয় যে উন্মাদিনী হয়ে দেব রহিত চিন্তি শুক্রাচার্য ব্রাহ্মণর সাপিসে উৎসর পবন ই অতি সত্য কথা দেৱৰাজ। বড়ো ঈৰ্ষানলে দগ্ধ হৈ দৈত্য মাতা দিদি আজি অতিকে নিষ্ঠুৰা। দেৱ মাতা অতিথি ৰহিত কাম্য একমাত্ৰ জীৱনৰ লক্ষ্য। দেই কি নহক লাগে, তাৰ বাবে খচকিত নহয় দেৱতা। দেখা যাব সময়তে কেনে ভয়ংকৰ সেই দ্বিতীৰ নন্দন হয় হওক শত দৈত্যৰে জনম। তাৰ বাবে দেৱগণ দেৱৰাজ নকৰিবা অলপ আশংকা। সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন হয় যদি দেৱৰ সহায়, লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন। তথাপিতো দেৱৰাজ দিয়ে যদি অনুমতি এটি কথা ক'ব খোজো মই। কোৱা বিশ্বকৰ্মা, আনন্দৰে মই তোমাক দিছো অনুমতি। দেৱৰাজ ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ, চিন্তা কৰি সমগ্ৰ বিশ্বৰ এই অমৰাৱতীৰ চৌপাশে ঘেৰাই নিৰ্মাণ কৰিম এক অভেদ্য দেৱাল। ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবল মুকুতা গাঁঠি নিজ হাতে মই কৰিম নিৰ্মাণ। অলংঘ পাচিৰ দুৰ্গ ঠায়ে ঠায়ে প্ৰতিৰক্ষা বাহিনী সাজি মই কৰাম নিবাস। ধন্য বিশ্বকৰ্মা, দেৱৰাজ। শতবাৰে প্ৰশংসিছো তোমাকে। ভাগ্য বলে পালো আমি তোমাহেন শ্ৰেষ্ঠ শিল্পীয়ে দেৱ সমাজত। তোমাৰ হাতেৰে গঢ়াই অমৰাৱতীপুৰ জিলিকিব চিৰদিন স্মৃতি চিহ্ন হৈ তোমাৰ এই জয় গান গায়। জয় দেবরাজ সিন্দর, জয়। জয় দেবরাজ সিন্দর, জয়। জয় বিশ্বকর্মার, জয়। বাৰু দেৱগণ, দেৱৰাজ নাই আৰু আলস্যৰ বিষয়, বলা যাও আমি নিষ্কৰ্তব্যতে অগ্ৰসৰ। হরি নামে হরি নামে হরি নামে উহা হরি নামে করি আসে জগত দেৱগণ, দেৱৰাজ সুদূৰত শুনিছো মই দেৱঋষিৰ কণ্ঠস্বৰ। হয় দেৱৰাজ, গতিকে যোৱা তেওঁক সন্মানেৰে আগুৱাই আনা। ভাল দেৱৰাজ। যোৱা। হরি নামে হরি নামে হরি নামে হরি নামে করি আসে জগত নারায়ণ নারায়ণ নারায়ণ। প্ৰণাম দেৱঋষি।
দেবর্ষির পদধূলা পাই পুরন্দর ধন্য হলে দেবতা সমাজ বার ককসুন দেবর্ষি পুরন্দর আছে জানো কিবা নতুন সংবাদ সংবাদ হয় দেবর্ষি ও তাতে একো নতুন সংবাদ হয় দেবর্ষি কিন্তু দেবমণ্ডলী বর্তমানে নাই তিনি কোনো নতুন সংবাদ ও কিন্তু কিন্তু কি কিন্তু ভয়ঙ্কর ভবিষ্যৎবাণী এটি থাপ মারি বুটলিয়ার সময় সৌসুদূৰ মৰতৰ পৰা অতি ভয়ঙ্কর হিৰণ্যকশিপু আৰু তেওঁৰে সৌসুদূৰ ভাতৃ হিৰণ্যাক্ষবীৰে ভৱিষ্যত আতংকৰে কৰিছে সূচনা প্ৰলয়ৰ ভীষণ হুংকাৰে কৰিছে কৰ্তব্য বিশ্বজয়ী বুলি দানৱৰ প্ৰতাপত ধৰাশৰি কম্পিত হৈ বসুমতী নিজে আজি দেখোন আউৰি বাউৰি দেবগণ দেবরাজ দেবর্ষি পুরন্দর দানবর নিষ্ফল গচ্ছনতে দানবর নিষ্ফল গচ্ছনতে দেবতার হবচানো কিবা অপকার অপকাৰ হয় দেবর্ষি অপকার ও তাতে কৈ দেৱতাসকলৰ হয় দেবর্ষি দেবতার অপকার হেৰৌ পুৰন্দৰ দেবর্ষি হাঁহি উঠিছে শুনি তোমাৰ মুখৰ বচন বোলো তুমি কৈছো হেৰা সহস্ৰ লোচন বিশ্ব বৈৰী হয় যদি দুয়ো দৈত্যবীৰ বিশ্বৰ বুকুৰ পৰা ৰব জানো অমৰাৱতীপুৰ ভিন্ন ৰূপ লৈ দেবর্ষি ঘোড়া খেলে দেব পুৰন্দৰ দেবর্ষি আৰু আছে মানে দেৱমণ্ডল দেবর্ষি স্বৰ্গ মধ্য আকাশ পাতাল নাগ নৰ যক্ষ লক্ষ সকলোকে কৰি লক্ষ্য প্ৰবল বেগে ৰাখিব ধৰিছে হিৰণ্যাক্ষবীৰ দেবর্ষি পুৰন্দৰ পুৰন্দৰ এই পুৰন্দৰ দেবর্ষি সেইবাবেই বিধিমতে অবিলম্বে ইয়াৰ কৰা প্ৰতিকাৰ দেবৰ্ষি। ও নতুবা দেবর্ষি দেবর্ষি নতুবা ধ্বংস হব তোমাৰ অমৰাৱতীপুৰ নাই দেবর্ষি নাই ধ্বংস হব দেৱৰ বৈক্য বসুন্ধৰা আৰু ধ্বংস হব তুমি নিজেই পুৰন্দৰ এটি পলকতে দেবর্ষি দেবর্ষি ইদি তীর কামনাই তো শরণ নাই নাই দেবর্ষি ইদি তীর কামনাই তো শরণ তো দেবগণ খাব পুরকের পুরন্দর পুরব শরে আহ ইতিরন দেবর্ষি নন্দর ইতু অতিকে দুর্জন নন্দর ইতু অতিকে দুর্জন অস্ত কষ্ট কুকিত সর্ব নোয়ার করিব যদি দৈত্য করি ধর দেবর্ষি কি করিবা হে পুরন্দর ও কি করিবা হে দেবতা মন্দ দেবর্ষি ইয়ার একটা সহজ উপায় দিয়ক উপায় হয় দেবর্ষি ইয়ার একটা সহজ উপায় ককে বর্ষি দেবর্ষি ইয়ার একটা সহজ উপায় দিয়ক নোয়ার করিব যদি দৈত্য করি ধর নারায়ণের পাখি যাব দিব কমি ধর নারায়ণের পাখি যাব ই পাব নারায়ণ দেবর্ষি কোন দেবগণ নারায়ণ
নারায়ণ। দেবর্ষি দেবগণ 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 দেবরাজ শুনিলা নহয় তোমালোকে দেৱঋষিৰ কথা হয়, দেৱৰাজ। তেন্তে বিলম্বৰ নাই প্ৰয়োজন বল যাওঁ আমি নিজ কৰ্তব্যতে হওঁ অগ্ৰসৰ হরি রে প্রবিহি মাঝে দৈত্য মাতা দিতে আরে সঙ্গে আহে হিরণ্যকশিপুররি জয় দৈত্যরা শিরনাক্ষ বীররি জয় মহামহা দৈত্য কোনরি জয় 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 হরি হ'ব হ'ব বাইদেউ নহয় কৃষ্ণ নহয় Oh
ওরা হেরা মহাকাল দৈতেশ আর বীর ভাতৃমূল হিরণাক্ষ দাদা দেবতা স্বর্গর দেবতার পৃথিবীর ক্ষত্রিয় সমাজে মত করবে রে গর্বিত হই এটিও দানবক করে উপহার ওই মাতৃ অদিতির গর্ভজাত অহংকারী স্বার্থপর দেবতা সমাজে হেন বলে নিশ বলি অনার্য বল বল বলি এটিও হৃদয় আমাকে নকরে যদি হেতার যোগ্য প্রতিকার কোয়া ভাই হিরণাক্ষ রবজানু আমার সোনার গৌরব রবজানু দত্ত মাতা দানবর শির বুঝা জানু দিতে সম্মান অস্থির অস্থির হবা দাদা ও শিরতে মই জননীর বহং সম্মান অহংকারী স্বার্থপর হও নীলাজ দেব পুরন্দরে আপন হাতেরে রশি সে তার মরণর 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 বেদি নগ নর যক্ষ রক্ষ আকাশ পাতাল ধ্বংস কৰি এই নিমিষতে দাদা ধ্বংস কৰি স্বৰ্গ মৰ্ত্য এই বিশাল বিশ্বত এক নতুন সৃষ্টিৰ মই মেলিম পাতনিৰ মহাকাল যোৱা যোৱা তুৰন্তে মোৰ বিপুল বাহিনী প্ৰথমতে স্বৰ্গ জয় কৰি ভৰিৰে মোহাৰি মোহাৰি ও দিদিৰ অসাৰ দৰ্পক যমৰজাৰ যমদণ্ড হাতে তুলি লৈ এফালৰ পৰা ধ্বংস কৰি দেৱ সৈন্য দেৱ সৈন্যময় কৰিম স্বৰ্গ হিরো ধার্য আদেশ তোমার আছে আছে যত বীর মহাবীরে দানব কুলো সকলোকে শুনম মই তবু নাই নাই এনে মহ শক্তিবল জীয়াই আহি কৰিবহি আমাক মহাকাল দৈত্য
দৈত্যেশ্বর অকল হিমানেই নুহে মহাকাল আজিৰ কৰ্তব্যইটো অতিকে কঠোৰ কোনোবাই যদি অমান্য কৰে আদেশ অবংশে নিৰ্মূল কৰি দল বলিৰ দল দেখুৱাব দানৱৰ শক্তি কিমান আছে যত বীৰ সৈন্য দানৱ কুলত সকলোকে উচ্চ কণ্ঠে শুনোৱা দেশ বিশ্ব ধ্বংস বিশ্ব ধ্বংস মূৰ্তি ধৰি প্ৰত্যেক সৈন্যই চলাব লাগিব এই যুদ্ধৰ অভিযান হেৰু ধাৰ্য আদেশ তোমাৰ মাভয় শব্দৰে মেদিনী কপাই কাল ৰূপে নাচিব আজি এই মহাকালৰ তীক্ষ্ণ তৰোৱাল এই মহাকাল যাব দানৱ বাহিনী লৈ স্বৰ্গ অভিমুখে অভিমুখ মেদিনী সৃষ্টি হ'ব আজি মহা প্ৰলয় আৰু দেৱতা অহংকাৰী স্বাৰ্থপৰহে দেৱতা ধ্বংস কৰি এক নিমিষতে কাহিলম অমৰাৱতী দানৱৰ বাবে জয় দৈত্যেশ্বৰ হিৰণ্যকশিপু জয় দৈত্যেশ্বৰ হিৰণ্যকশিপু জয় দৈত্যেশ্বৰ হিৰণ্যকশিপু জয় জয় দেৱতা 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 বন্ধকৰ তহঁতৰ এনে গৰ্বিত বাণী পূজনীয় মাতৃদেৱী মোৰ কিবা হেতু হঠাতে এনে ৰূপ কৰিছে ধাৰণ পুত্ৰৰ আগত আহি মুক্ত খিলৈ আসক্ত নয়ন দেখো জননী তোমাৰ অভিমান এৰি দিয়া মাতৃদেৱী মোৰ কোৱা মাত্ৰ শীঘ্ৰেই নকৰি পলম কাল আজি হল সমাপন পুৰুষ মোৰ পুত্ৰত অকপতি হৃদয়ৰ কথা কৈছিলো তহঁতক বহুবাৰ মই কিন্তু এতিয়াও দেখো তহঁতৰ ভীৰুতাৰ লৈ অৱৰণি দানৱৰ সৰ্ব শক্তিক তহঁতে আজি দেশ বিখন আমি প্ৰতি কোৱা
আগে পথে কোৱা জননী উদ্দেশ্য তোমাৰ অজননী নহয় যদি খাদ্যৰতীত নহয় যদি খাদ্যৰতীত এই হিৰণ্যৰ অৱশ্যেই অৱশ্যেই পূৰ্ণ হ'ব মাতৃ মনৰ কামনা তোমাৰ পুনৰবাৰ মাতৃ পুনৰবাৰ ক'ব লাগে যদি শুন হেৰ' মোৰ অবধ সন্তান অদিতি অদিতি অদিতিৰ পুত্ৰ আজি সেই দেৱতা সেই দেৱতা সমাজে নিজকে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি সেই সমকাক মাৰ্গত সকলে কৰে মংগলে উৰুলিথনি কৰি সেই অপেশ্বৰী গণে মোকেই এই দৈত্য মাতা দিদিক সাজিছে পতৈ এতিয়াও যদি নিতান্তই অসমৰ্থ তই মোৰ দৈত্য মাতা দিতি মই নিজ হাতে তুলি লৈ তীক্ষ্ণ অখি সেই সতিনীৰ দেশ মই ৰাঙলী কৰিম দেখুৱাম জগতত এই দৈত্য মাতা দিতিৰ শকতি নিজৰ মোৰ আৰাধ্য গোসানী অভাৱতে বাক্যবান হানি নকৰিবা আমাক দখলে উতৰা জননী প্ৰতিহিংসাৰ দাবানলে দহিছে আমাকো ফালিছ যদি হাতৰ তীক্ষ্ণ অখিলৈ দেখা পাব হৃদয়ৰ ফলকত লেখা আছে অভিমানী অতিথিৰ সোণাৰ খলক সহাগৰা বিশ্বজয় একমাত্ৰ হিৰণ্যৰ লক্ষ্য জীৱনৰ ভাতৃ হিৰণ্যাক্ষ হজোৱা তুৰন্তে মোৰ বিপুল সেনানী জননীয়ে বিচাৰিছে আজি বৈ মাতৃৰ বুকুৰ খুলি লাগে পুত্ৰ মোক সেই বৈ মাতৃ অদিতিৰ বুকুৰ খুলি ওই মাতৃৰ বুকুৰ খুলিতে বই মাতৃৰ বুকুৰ খুলিতে হে মোৰ আৰাধ্য গোসানী তোমাৰ শক্তিতে আজি দীপ্তমান হৈ প্ৰলয়ৰ দ্বিগুণ মূৰ্তিৰে স্বৰ্গমত্যমে তিনি কপাই ভয়ংকৰ গদাধাৰী হিৰণ্যক্ষবীৰ যাব প্ৰথমতেই স্বৰ্গৰ অভিমুখে অজননী শুনি তব উদ্দীপনা বাণী অন্তৰত লভিছো প্ৰেৰণা প্ৰতিহিংসা আজি মাতৃৰ ঋণ পৰিশোধ কৰিবৰ হেতু মই অকলেই বিশ্বজুৰি মহা প্ৰলয়ৰ কৰিম ঘোষণা
অভিমানী দেবতার তপ্ত রক্ত বুকুর খনিতে পানি করি এই হিরণাক্ষ বীরে নিজের তৃষ্ণা তোর প্রাণ করিব শীতল জননী পুত্র দাদা ওর আশীর্বাদ হৌজন্ময় ত্রিলোক বিজেতা ওতে ভাই প্রাণ ভরে তুকময় দেশ আশীর্বাদ জনতাই ত্রিলোক বিজেতা বীর পুত্ৰ মোৰ হিৰণ্যকশিপু জননী এই শশা কৰা পৃথিৱীৰ অধীশ্বৰ তুমি কিন্তু নাভাবিবা এই বিশ্বটো ইমান সহজ বুলি দেৱৰ বাধ্য হৈ সেই দেৱতাকে সৰকৰ পৰা খেদিবৰ বাবে তোমাক লাগিব পুত্ৰ কঠোৰ সাধনা বীৰ পুত্ৰ হিৰণ্যাক্ষ মোৰ পালেগৈ বহুদূৰ যাওঁ মই পুত্ৰৰ সমীপে কিন্তু মনত ৰাখিবা কোৱাই চলে বলে কিম্বা কৌশলে কৰি হ'লেও সেই দেৱতাক সৰকৰ পৰা খেদিবৰ বাবে তোমাক লাগিব পুত্ৰ কঠোৰ সাধনা জননী দিতের আজি কোনোবাই কার চকুর তুপনে দিনে রাত্রে জ্বলছে কেবল অন্তরাত প্রতি ক্ষুধর একলা দাবানল ত্রিভুবন বিজয় হয় ত্রিভুবন বিজয় হয় বীর ভাতৃমোর আহিব ঘুরছি দিনা এই দিনা এই দিনা কিমান যে তৃপ্তি পাব জননীয়ে মোর মহারাজ মহারাজ কোন ও কয়াধু কি ভাবিছা অকলে অকলে স্নেহৰ স্নেহৰ কয়াধুজাৰ জীৱন সংগিনী কি হ'ব পাৰে তাৰ চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কোৱাচোন বাৰু প্ৰিয়তম কিনো বাৰু ভাবি গুণি মাজে সময় থাকা তুমি অকলে অকলে শুনা কয়াধু মাতৃসমে বীৰ ভাতৃ হিৰণ্যাক্ষ গ'ল মোৰ দিগ্বিজয়ৰ হেতু দেৱতাৰ ওপৰত প্ৰতিশোধ ল'বৰ বাবে মাতৃ আজি উন্মাদিনী প্ৰায় সেই হেতু মই চিন্তিত কয়াধু কি ক'লে মহাৰাজ বিশ্বজয় কামনা আজি দানৱ ৰাজনৰ মহাৰাজ মিনতি জনাও দেখিয়ে বন্ধ কৰক এই অভিযান সধৰ্মৰ এই অভিযানে দানৱৰ জগতত আনিব কুখ্যাতি কয়াধু মহাৰাজ বন্ধ কৰি দিওঁ যদি এই যুদ্ধৰ অভিযান তুমি ভবা মতেই বাঢ়িবনে দানৱৰ সখ্যাতি ধৰাত অনাথ অপযোগ কুখ্যাতি গ্লানিয়ে দানৱৰ যশ গৌৰৱত নিশ্চয় সানিব পাৰে কলংকৰ কালিমা ভুল ৰাণী ভুল জন্ম লভি দৈত্য কুলত নোৱাৰে লভিব কেৱে সখ্য
পদ্ধতি অৰ্জন যিমানেই নকৰক লাগে জন্ম যদি লভে কোনোজনে দৈত্য কুলত সেই দিনাৰে পৰা তাক হীন বুলি নিজ বুলি অনাৰ্য বৰ্বৰ বুলি দূৰতেই বিদূৰ কৰে অহংকাৰী স্বাৰ্থপৰ দেৱতা সমাজে। তথাপিতো মহাৰাজ বন্ধ কৰক এই অভিযান, নতু ধ্বংস হ'ব দৈত্য কুল নিজ কৰ্ম ফলে। স্তব্ধ হোৱা কয়াধু নুশুনাবা মোক আৰু এনেকুৱা পোষণ বীৰৰ ৰমণী বীৰৰ ৰমণী হৈ যুদ্ধৰ নামত ইমান ভয়াতুৰ তুমি আগেতো নাছিলো জনা ইমান দুৰ্বল বুলি দানৱৰ ৰাজেশ্বৰী। ফুল তুমি নুবুজিবা দানৱ ঈশ্বৰ বীৰৰ দুখিতা মই অনাথ, বীৰৰ দুখিতা মই বীৰৰ এই ৰমণী যুদ্ধৰ নামত কোনোদিন কাহানিও কৰা নাই কাতৰ, কিন্তু নাথ সেই বুলি অধৰ্মৰ এই অভিযান কিবা দৰে মই কৰোঁ সমৰ্থন। অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হ'ব দৈত্য কুল, ধ্বংস হ'বা তুমি নিজে দৈত্যেশ্বৰ। কয়াধু নুশুনাবা মোক আৰু এনেকুৱা পচন। জন্ম হলে মৃত্যু হয়, সৃষ্টি হলে ধ্বংস হৈ চলে সকলোৱে। সহা কৰা বিশ্বৰ অধীশ্বৰ মই হিৰণ্য কশিপু আছে যত এই সংসাৰত দেৱতা ব্ৰাহ্মণ, আছে যত অদিতিৰ সন্তান, সকলোকে এজন এজন কৰি মই কৰিম নিৰ্মূল। কান্দি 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 দেৱ মাতা অদিতিয়ে বুকু ভাঙি সকলো টুকিব। অহংকাৰী দেৱতাৰ স্বৰ্ণ সিংহাসন ধূলিৰ লগত মিহলি কৰি স্বৰ্গত উৰুৱাম দানৱৰ বিজয় নিশান। মহাৰাজ মিনতি জনাও নাকিয়ে বন্ধ কৰক এই অভিযান। শুনো হাতীক স্বামী ভাতৃক তোমাৰ আহক উলটিতেও অনৰ্থ শক্তি ক্ষয় কৰি নোসেইটো বুদ্ধিমত্তৰ কাম। অধৰ্মৰ বাক্যৰ প্ৰভাৱ লোৱা না ধৰ্মত আশ্ৰয়, জননীৰ বাঢ়িব সন্মান। অনাথ ধৰ্ম অনাথ ধৰ্ম অনাথ ধৰ্ম বন্ধ কৰাৰ ৰাণী নুশুনাবা মোক আৰু তোমাৰ ধৰ্মৰ মহিমা। শুনি তোমাৰ ধৰ্মৰ মহিমা চলা কলা খালে মোৰ কাম। সৃষ্টিৰ কন্তক মই আতংক বিশ্বৰ চন্দ্ৰ সূৰ্য গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী সকলো ঘূৰে আজি
মুরাই নির্দেশ জয় হিরণ্য বিরাট জয় হিরণ্য বিরাট জয় হিরণ্য বিরাট জয় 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 সোয়ারানী বীরভদ্র হিরণাক্ষ মেদিনী কপাই স্বর্গর অভিমুখে হইছে অগ্রসর জয় হিরণ্য জয় হিরণ্য বিরাট জয় মহামহাবীর জয় জয় মুরাই আজি প্রচন্ড খেলাই মুরাই জয় গান করিছে প্রচার পোল পোল স্বামী পোল ছয়গান নহে এইটো বিষাদৰ গান স্বামী প্ৰতিশোধৰ দাপাতলত চলালা চিকুৰা চুই নিৰ্বাপিত নহ'ব কদাবি দানৱৰ জয় লক্ষ্মী যাই উৰি যাই দূৰ দূৰলৈ সময়ত দেখিবা স্বামী কিবা হয় পৰিণাম তাৰ কিবা হয় পৰিণাম তাৰ কিবা হয় পৰিণাম পরিণাম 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 চিন্তা করে ভয়াতুর জনে পরিণাম চিন্তা করে কাপুরুষ অপদার্থ জনে তুমি তো না জানা রানী তুমি তো না জানা রানী কিহর উদ্দেশ্যে মোরে যুদ্ধর অভিযান অভিশপ্ত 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 জীবনৰ আমার রানী পেলাবর হেতু ভাবে চিন্তা করি অনন্ত দেবক আনিব লাগিব নমাই আনিব লাগিব বৈকুণ্ঠ ধামৰ পৰা এই হেতু মই দেবদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ বিশ্বজুৰি আতংকৰ মই কৰিছো ঘোষণা বিশ্বজুৰি আতংকৰ মই কৰিছো ঘোষণা বিশ্বজুৰি আতংকৰ মই কৰিছো ঘোষণা মহাকাল যুবরাজ বলা প্রলয়ের ভীষণ মূর্তিরে যাত্রা করু আমি স্বর্গর অভিমুখে শক্তির শক্তির পরীক্ষা হব আজি দেব দানবর দেবতার অমরাবতী শ্মশানত পরিণত করি উড়ুয়াব লাগিব দানবর বিজয় পতাকা
হৃদয়ের স্তরে স্তরে প্রতিধ্বনিতে ও মহাকাল রণতৃষ্ণা বাহিমুখে উন্মাদি করিছে প্রতিপলকতে ও মহাকাল বাম জানু যজ্ঞজন প্রতিদ্বন্দ্বী মূল যুবরাজ মহাকাল দানবর প্রচন্ড বিক্রম ধ্বংস হব খাও স্বর্গপুরী এটি পলক কাহিলাই ইন্দর ইন্দত্ত কাহিলাই সুবর্ণ রাস সিংহ দেখো আমি জগতক কত শক্তি ধরে এই দানবে ধন্য মহাকাল আৰু কত ধন্য মোৰ দানৱ বাহিনী আজি কোনে বাধা দি ৰাখিব পাৰে দানৱৰ এনেহেন দুৰ্জয় শক্তিক ভস্মীভূত হব স্বৰ্গপুৰী ভস্ম হব পাৰিজাতে দন্দন কানন অতদিনে সাঁচি থোৱা কামনা মনৰ সেই অহংকাৰী দেৱতাৰ তপ্ত ৰক্তে আজি মই কৰিম পূৰণ তাৰে নিমিত্তে ও মহাকাল তাৰে নিমিত্তে জননী মহাকাল তাৰে নিমিত্তে সৌৱা জননী দ্বিতীয়ে রণসন্ধি মূর্তি ধরি হাতে মুক্ত খিলই বারে বারে মুখেই করিছে আশীর্বাদ জননী জননীর আশিস নির্মাণে পুত্র জলিছে অগ্নিগিরি আছে দৈত্য শক্তি নাই নাই কারো পরিত্রাণ আছে পুত্র জগবাসী নকরিবা তুমি অলপ সংশয় পাপ হোক বন্য হোক নালাগে কৰিব তুমি বিচাৰ এই ত্রিভুবন বিজয় তুমি মহা শক্তিমান ত্রিভুবন বিজয়ময় মহা শক্তিমান ত্রিভুবন বিজয়ময় মহা শক্তিমান এই মোৰ আৰাধ্য গোসানী পুত্ৰ নকৰিবা সন্দেহ অলপো মনতে দেৱকুল ধ্বংস কৰি দেখুৱাম জগতক কত শক্তি ধৰে সেই অদিতিৰ নন্দনে জয় হিৰণ্যাক্ষ বিৰাট জয় হিৰণ্যাক্ষ বিৰাট জয় মহাবীৰ গণৰ জয় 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 আহ্বান কৰি দৈত্য সৈন্য কৰে জয়ত্তৰি কৰিব লাগিছে বোলা জননী দেখুৱাই দিয়া কেৰি আছে সেই স্বৰ্গৰ অভেদ্য দুৱাৰ বলা পুত্ৰ নকৰি অলপ পলম বোলা জননী নিশ্চয় তোৰ বেটা অতিথি হ'ব আজি নিশ্চয় নিৰ্মল মহাকাল সেই দৃশ্য দেখি এই দ্বিতীয় যি হ'ব নিশ্চয় নিৰ্মল বলা পুত্ৰ নকৰি অলপ পলম মহাকাল দেৱতাৰ অমৰাৱতী ধূলিৰ লগত মিহলাই
দিও Hey, das down, তাতো গীতা তাতি দিতা আরে হি মতে চলি গইলা হির নাই কবির ভাঙ্গানি বাড়িবে ন হে আছে কোনো বীর দেৱমে আজি মোৰ পৰম আনন্দ আজি এই তিথিৰ পৰম আনন্দ দেৱমেত যজ্ঞ কৰি আহিছোন মোৰ পুত্ৰসকলকে উত্তেজিত কৰি তুৰন্তে স্বৰ্গ ৰাজ্য মই কৰিম ভস্মীভূত জলিউঠ প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ জলিউঠ দৈত্য মাতা দিদিৰ প্ৰতিহিংসাৰ জ্বলন্ত এই দিদিৰ আজি পৰম আনন্দ হৃদয়ত আছে মাত্ৰ পুত্ৰৰ অকৃত্ৰিম স্নেহতে দিতি আজি আপোন পাহৰা পুত্ৰৰ অপত্য স্নেহতে দিতি আজি আপোন পাহৰা পুত্ৰৰ অপত্য স্নেহ দিতি আজি আপোন পাহৰা কি মাতৃদেৱী মোৰ পুত্ৰ পুনৰ তুমি আহিলা এই ঠাইত মোক দেখি তুমি আচৰিত হলা কিয় আচৰিত নহয় কোনো কথাতেই মাতৃদেৱী মোৰ হৌৱা চোৱা সুদূৰৰ ফালে কিদৰে অভিমানী দেৱতাৰ অলংঘ প্ৰাচীৰ মুহূৰ্ততে চূৰ্ণকৃত কৰি প্ৰৱেশ কৰিছে মোৰ দানৱৰ দীঘল বাহিনী চাই থাকা পুত্ৰ অ জননী চাই থাকা তুমি নীলগৰ পৰা কিদৰে তোমাৰ পুত্ৰ হিৰণাক্ষই দেৱমণ্ডলী ধ্বংস কৰি দানৱৰ বিজয় ধ্বজা উৰুৱাই ভেদি কৰি গগন মণ্ডল পুত্ৰ জননী অকল সিমানেই নোহে লোৱা এই প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ লোৱা পুত্ৰ লোৱা এই প্ৰতিহিংসাৰ জ্বলন্ত প্ৰদীপ মুহূৰ্ততে সতিনীৰ স্বৰ্গ ৰাজ্য ভস্মীভূত কৰি দেৱতাক খেদি পঠিওৱা তুমি সেই সৰগৰ পৰা যোৱা তলে বলে কিংবা কৌশলে কৰি সেই সৰগতে জপিয়াই পৰি দানৱৰ শক্তি দেখুৱাই সেই দেৱতাক খেদি পঠিওৱা সৰগৰ পৰা তেতিয়াহে পূৰ্ণ হ'ব দৈত্য মাতা দিতিৰ মনৰ কামনা মাতৃৰ আশা তই কৰিবি পূৰণ প্ৰতিহিংসা
সংসার দাবানল জলি বাভিখন অন্য হব দেবপুরী অন্য হব পারিজাত নন্দন কানন তার পাশত রাজরানী খসিকা ও রাজরানী খসিক বলে রে করে মোর ওর ঢঙ্গে নে আর ওসে মানে যত অপেশ্বরী রম্ভা তিল উত্তম মেনকা সকল বিলাক হব সকল বিলাক হব মোর বিলাক কামিনী লগ্ন সাপিসে ওসর জননী রাখির বাদর জ্বলন্ত প্রদীপে সরকার করিব ও শিরে সকলকে দেবেন্দ্র